সো হেল্ল' এভৰিৱান, সকলোকে স্বাগতম জনাইছে এটা নতুন ভিডিঅ'লৈ। মই প্ৰাচুৰ্য আৰু মোৰ লগত আছে আমাৰ ফ্ৰেণ্ড ৰিণ্টু। তো বৰ্তমান আমি ডিপাৰ্টমেণ্টতে আছোঁ। তো এই ভিডিঅ'টো মাছ কমিউনিকেশ্যন ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্টছখিনিৰ কাৰণে বহুত বেছিয়ে গুৰুত্বপূৰ্ণ হ'ব। আমি স্পেচিয়েলাইজ গুৱাহাটী ইউনিভাৰ্চিটিৰ বিষয়ে আমি ক'ম আজি এই ভিডিঅ'টোত। তো ফাৰ্ষ্ট অফ অল মই ৰিণ্টুৰ কথা যদি কওঁ, আমাৰ এণ্ট্ৰেঞ্চৰ টপাৰ আছিলে ৰিণ্টু। 2022ত আমি এণ্ট্ৰেঞ্চ দিছিলোঁ। তো লাষ্ট ইয়েৰ আমাৰ এণ্ট্ৰেঞ্চৰ টপাৰ এতিয়া। তো আমি টপাৰ ষ্ট্ৰেটেজিছখিনি আমি চাম যে ৰিণ্টুৱে কেনেকৈ পঢ়িছিলে, কেনেকৈ বস্তুখিনি সি প্ৰিপেয়াৰ কৰিছিলে। আৰু ৰিণ্টু ক'বলৈ 63 নে 64 মান আহিছিলে ন তোমাৰ মাৰ্কছটো? মানে হায়েষ্ট বহুত মাৰ্কছ আহিছিলে। আৰু ৰিণ্টু ক'ব গ'লে ইউজুৱেলি ইমান মাৰ্কছ নুঠে আৰু আমাৰ ক'ব গ'লে। ঠিক আছে, তো এতিয়া আমি ফাৰ্ষ্ট অফ অল আমাৰ পেটাৰ্ণটোৰ পৰা আহোঁ এতিয়া। তো লাষ্ট ইয়েৰ আমাৰ যিটো পেটাৰ্ণ আছিলে, পেটাৰ্ণটো আমাৰ ক'ব গ'লে MCQ বস্তুখিনি আহিছিলে। তো অনলি MCQ আমাৰ যিটো এণ্ট্ৰেঞ্চ এক্সামত MCQ আহিছিল। তো এইবাৰ অলপমান চেঞ্জ কৰা গৈছে পেটাৰ্ণটো। চ' প্ৰাচুৰ্য অলৰেডি মোৰ ইণ্ট্ৰডাকশ্যনটো দি দিলে যে যোৱা বছৰ মোৰ ৰেংক 1 আছিলে আৰু প্ৰাচুৰ্যৰ ৰেংক আছিলে 2nd ৰেংক আছিলে। ভাল পাৰফৰ্ম কৰিছিল তাৰমানে। চ' বেচিকেলি অলৰেডি যোৱা বছৰ অলপ পেটাৰ্ণটো বেলেগ আছিল। তো এইবাৰ আমি যিমান দূৰ গম পালোঁ, এইবাৰ পেটাৰ্ণটো হ'ল যে আমাৰ 70 মাৰ্কছ MCQs আহিব। তাৰপিছত সিদিনাখনে আকৌ 30 মাৰ্কছৰ ডেছক্ৰিপটিভ টেষ্ট এটা লোৱা হ'ব। আৰু এতিয়ালৈকে আমি গম পোৱা নাই যে ডেছক্ৰিপটিভ টেষ্টত কি আহিব। চ' আমাৰ কেণ্ডিডেটছখিনিয়ে বেছিক ৰিপৰ্ট ৰাইটিং, নিউজ ৰাইটিং প্ৰেক্টিছ কৰিব পাৰে বা কিছুমান কাৰেণ্ট টপিক্সৰ ওপৰত এছেছ প্ৰিপেয়াৰ কৰিব পাৰে, কাৰণ সেইবিলাকে আহিব, তাতকৈ বেছি একো নাহে। বা দুই এটা ট্ৰেঞ্চলেশ্যনৰ কিবা এটা টাস্ক আহিব পাৰে। চ' তাৰে পিছত হ'ব এইবাৰ গ্ৰুপ ডিছকাশ্যনো হ'ব এইবাৰ। লাষ্ট ইয়েৰ গ্ৰুপ ডিছকাশ্যন হোৱা নাছিলে, লাষ্ট ইয়েৰ ডাইৰেক্ট অনলাইন ইণ্টাৰভিউ হৈছিলে। চ' এইবাৰ গ্ৰুপ ডিছকাশ্যন হ'ব আৰু এইবাৰ পাৰ্চনেল ভাইভাটো বা ইণ্টাৰভিউটো আমাৰ অফলাইন ইয়াতে কেম্পাছতে হ'ব, ডিপাৰ্টমেণ্টতে হ'ব। চ' এইখিনিয়ে হ'ল থুলমূলকৈ আমাৰ এইবাৰৰ চিলেবাছটো বা আমাৰ এক্সাম পেটাৰ্ণটো। আৰু অলমষ্ট ক'ব গ'লে মানে পৰীক্ষাটো 15-16-17 আছেতো। তো তাৰ শেষ হোৱাৰ 5 দিনমান বা 20 তাৰিখৰ বা 21-22 সেই তেনেকুৱা ভিতৰতে যিটো আমাৰ গ্ৰুপ ডিছকাশ্যন আছিলে আৰু পাৰ্চনেল ইণ্টাৰভিউ সেইকেইটা হ'ব। পৰ্টফলিঅ' ৰাউণ্ডটো সেই একেদিনাখনে সেই 3টা ৰাউণ্ড হৈ যাব। আৰু ৰিজাল্টটো সকলোৱে গম পাইছে 29 তাৰিখে দিব ৰিজাল্টটো। আৰু তো ফাৰ্ষ্ট অফ অল এতিয়া আমি চিষ্টেমটো ক'লোঁ সকলোকে তোমালোকক। এতিয়া তোমালোকে প্ৰিপেয়াৰ কৰাৰ কথা, তোমালোকৰ হাতত মাথো ক'ব গ'লে আৰু 1.5 মাহমান আছে এতিয়া। তো এতিয়া ফাৰ্ষ্ট অফ অল ৰিণ্টুক যদি মই সোধোঁ, তুমি কেতিয়াবা প্ৰিপেয়াৰেশ্যন কৰিছিলা? মানে কি মানে কিমান দিনৰ পৰা প্ৰিপেয়াৰেশ্যন কৰিছিলা? 6 মাহ বা পৰীক্ষা 10 দিনৰ আগত, নে এসপ্তাহ আগত, নে 1 মাহৰ আগত টাইম পিৰিয়ডটো? টু বি অনেষ্ট, যদি মই ক'ব যাওঁ, মই মাছ কমৰ এণ্ট্ৰেঞ্চৰ কাৰণে স্পেচিফিকেলি ফৰ মাছ কম এণ্ট্ৰেঞ্চ মই প্ৰিপেয়াৰ কৰা নাছিলোঁ। বাট ইন জেনেৰেল মই প্ৰিপেয়াৰ কৰি আছিলোঁ আমাৰ ভেৰিয়াছ যিবিলাক গভৰ্ণমেণ্ট এক্সামছ আছে, এণ্ট্ৰেঞ্চ এক্সাম আছে। চ' SSC CGL ধৰি লোৱা তুমি, মই UPSC কাৰণে প্ৰিপেয়াৰ কৰিছিলোঁ। চ' তেনেকৈ মোৰ কি হোৱা আছিলে, যিখিনি GS আছিলে, আমাৰ যিখিনি জেনেৰেল ষ্টাডিজ বুলি কওঁ আমি, তো তাত মোৰ পলিটিৰ টপিক্সবোৰ কাভাৰ হৈ গৈছিল, আৰ্ট এণ্ড কালচাৰৰ টপিক্সবোৰ নিজে পঢ়োঁতে কাভাৰ হৈ গৈছিল। তাৰপিছত কি হ'ল, ছায়েন্স এণ্ড টেকৰ বস্তুখিনি মই ছায়েন্স এণ্ড টেকৰ লগত মই নিজে বহুত জড়িত বা নিজে এটা ইণ্টাৰেষ্টেড। চ' মই সেইখিনিৰ লগত সদায় আপ টু ডেট থকা আছিলোঁ। যি লেটেষ্ট টেকন'লজি আহে বা কিবা আহে, ছফ্টৱেৰ আহে, চ' সেইখিনি বস্তু মই ভালকৈ নলেজ আগৰ পৰা ৰাখোঁ। এনেকুৱা নহয় যে এক্সামৰ কাৰণে বা সেইখিনি মানে মোৰ ডেইলি হেবিট এটা হৈ গৈছিলে যে কিবা এটা নতুন বস্তু শিকা বা ৰেগুলাৰ কাৰেণ্ট এফেয়াৰ্ছ বা বস্তুখিনি ষ্টাডি কৰা ভালদৰে। চ' সেই বস্তুখিনিয়ে মোক লাষ্টত গৈ পিনে এণ্ট্ৰেঞ্চত বহুতখিনি হেল্প কৰিলে। কিন্তু তাৰে ভিতৰত এটা ষ্ট্ৰেটেজি আছিলে। এনেকুৱা নহয় যে মই অকল এইখিনি কৰিয়ে মই এটা ষ্ট্ৰেটেজি, বেছিক ষ্ট্ৰেটেজি এটাই আছিলে। যিহেতু আমাৰ কৰ্চটো কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিম, যদিও মই জেনেৰেল ষ্টাডিজ পঢ়িছোঁ, যদিও মই টেকন'লজিৰ বিষয়ে আপ টু ডেট আছিলোঁ, কিন্তু জাৰ্নেলিজিমৰ বস্তুখিনি মই জানা নাছিলোঁ। যিখিনি আমাৰ বুলেট থিয়ৰী হওক, য়েল্ল' জাৰ্নেলিজিম, পেৰাচুট জাৰ্নেলিজিম, সেইখিনি বস্তু মই কেতিয়া গম পালোঁ, যেতিয়া মই অলপ কিছুমান জাৰ্নেলিজিমৰ লগত ৰিলেটেড টপিক্সখিনি চোৱা আৰম্ভ কৰিলোঁ। এতিয়া ইউজুৱেলি আমি GS যেতিয়া পঢ়োঁ বা GK পঢ়োঁ, তেতিয়া আমাৰ কি হয়, হিষ্ট্ৰীৰ বিষয়ে পঢ়োঁ, কিবা পঢ়োঁ, তো মই এনে জেনেৰেলভাৱে পঢ়ি থৈ দিওঁ। যেতিয়া মই মাছ কমৰ ঠিক এণ্ট্ৰেঞ্চৰ ধৰি লোৱা 15 দিন বা 10 দিন আগৰ পৰা মই ভালকৈ চোৱা, মেইন স্পেচিফিকেলি মেইন সেইখিনি ডিপাৰ্টমেণ্টৰ কাৰণে, একদম ডিপাৰ্টমেণ্টৰ কাৰণে বা এই কৰ্চটোৰ কাৰণে যেতিয়া মই পঢ়া ষ্টাৰ্ট দিলোঁ, সেইটো হ'ল এক্সামৰ 10 দিন বা 15 দিনৰ আগত। চ' তেতিয়া মই আগৰ পৰা অলপ হিষ্ট্ৰীৰ বিষয়ে জানো। তেতিয়া মোৰ কি বস্তুখিনি চালোঁ যে যেতিয়া মই হিষ্ট্ৰী পঢ়িছিলোঁ, তেতিয়া মই চাইছিলোঁ যে এই হিষ্ট্ৰীৰ ভিতৰতে জাৰ্নেলিজিমৰ ফিল্ডৰ লগত ৰিলেটেড টপিক্স কোনখিনি। ধৰি লোৱা মিডিয়া, হিষ্ট্ৰী অফ মিডিয়া ইন ইণ্ডিয়া, তেনেকৈ আমাৰ ৰাজা ৰামমোহন ৰয় কি পেপাৰ ওলাইছিল,
তাৰে পিছত আমাৰ ইণ্ডিয়ান এক্সপ্ৰেছ কেতিয়া আহিছিল ওল্ডেষ্ট নিউজ পেপাৰ যেনেকৈ টাইমছ অফ ইণ্ডিয়া কেতিয়া আহিছিল 1938তে আহিছিলে তো তেনেকুৱা আমাৰ ফাৰ্ষ্ট নিউজ পেপাৰ ইণ্ডিয়াৰ বেংগল গেজেট সেইবিলাক বস্তু অলৰেডি আগতে এবাৰ মই হিষ্ট্ৰীত পঢ়ি থৈছিলোঁ কিন্তু যেতিয়া এইটো এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছিলোঁ মই ডাইৰেক্ট মিডিয়া ৰিলেটেড বস্তুখিনি চালোঁ আমাৰ ফ্ৰীডম ষ্ট্ৰাগলতো এনে নৰ্মেলি ফ্ৰীডম ষ্ট্ৰাগল পঢ়িছিলোঁ কিন্তু ফ্ৰীডম ষ্ট্ৰাগলৰ সময়ত নিউজ পেপাৰ্ছ কি ওলাইছিল আমাৰ ফ্ৰীডম ফাইটাৰ্ছসকলে তো সেইখিনি বস্তু ষ্টাডি কৰিলোঁ আৰু এক্সামত ডাইৰেক্ট কুৱেশ্যনটো মানে এতিয়া পঢ়িলেও নহ'ব যে অকল মিডিয়া ৰিলেটেড বস্তুখিনি এতিয়া হিষ্ট্ৰীৰ ভিতৰত কাৰেণ্ট এফেয়াৰ্ছ চালেও মিডিয়া ৰিলেটেড বস্তুখিনি চালে মানে কি হয় কুৱেশ্যনছখিনি তেনেকুৱাই আহে আজি ডেটত এতিয়া যদি মই কওঁ হিষ্ট্ৰীৰ পৰা এইবিলাক কুৱেশ্যনছ আহিবই কাৰণ আমাৰ টাইমত আহিছিলে আৰু আছামৰ মিডিয়া হিষ্ট্ৰীটো বহুত বেছি ইম্পৰ্টেণ্ট কাৰণ আছামৰ আমাৰ পৰাগ কুমাৰ দাসৰ নিউজ পেপাৰ কি আছিলে যেনেকৈ বুধবাৰ প্ৰতিদিন এই চব আছিলে আমাৰ আছাম ট্ৰিবিউনৰ হিষ্ট্ৰীটো অলপ আহিব কোনে আৰম্ভ কৰিছিলে বা কাৰেণ্ট চিফ এডিটৰ কোন চ' এটা দুটা বস্তু থাকে যে যিবিলাক নিউজ পেপাৰ বহুত বেছি পুৰণি আৰু আজিলৈকে চলি আহি আছে চ' তাতে আমাৰ কেণ্ডিডেটসকলে দুটা বস্তু চালে হ'ল যে তাৰে ফাউণ্ডাৰ কোন আছিলে আৰু বৰ্তমানৰ চিফ এডিটৰ কোন আছে বা এক্সিকিউটিভ এডিটৰ কোন আছে চ' সেইটো চালে হ'ল খালি তো আৰু সেইখিনি আৰু ফিল্মৰ অলপমান চালে হ'ল ফিল্মৰ বস্তুখিনি মেইনলি কি হ'ল আমাৰ যেনেকৈ অসমৰ প্ৰথম ফিল্ম ইণ্ডিয়া দুই এটা মিক্স কৰি চালে হ'ল আৰু যিখিনি লেটেষ্ট এৱাৰ্ড পাইছিলে একাডেমি এৱাৰ্ডছ হওক বা কিবা কিবি ফিল্ম ফেষ্টিভেলত এৱাৰ্ডছ হওক তো সেইখিনি বস্তু অলপ চালে হ'ল সেইখিনি বহুত গুৰুত্বপূৰ্ণ ৰিচেণ্ট যিখিনি এৱাৰ্ড আৰু কেইটামান তেনেকুৱাকৈ সেইবিলাক আৰু কেইটামান ফেমাছ টিভি পাৰ্চনেলিটিছৰ বিষয়ে চালে হ'ল যেনেকৈ লাষ্ট ইয়াৰ আমাৰ তাত কুৱেশ্যন আহিছিলে ৰবিশ কুমাৰৰ বিষয় এতিয়া ৰবিশ কুমাৰে NDTV এৰি দিলে তেখেতে টোটেলি ইউটিউবত শ্বিফ্ট হৈ গ'ল চ' এতিয়া আমাৰ টিভিত কাক দেখা পাই থাকোঁ অৰ্ণৱ গোস্বামীক দেখা পাই থাকোঁ ৰাজদীপ সৰদেশাইক দেখা পাই থাকোঁ সুজিত চৌধুৰীক দেখা পাই থাকোঁ চ' তেনেকুৱাকৈ চালে হ'ল যে সিহঁতে কোনটো চেনেলত কাম কৰে তাতকৈ বেছি একো নাহে জাষ্ট সিহঁতৰ চেনেলটো সুধিব পাৰে তাৰপিছত কিছুমান কমিউনিকেশ্যনৰ হিষ্ট্ৰী চাব লাগিব ইণ্ডিয়াত যেনেকৈ ৰেডিঅ' কেতিয়া আহিলে ৰেডিঅ' প্ৰগ্ৰাম কেতিয়া লঞ্চ হৈছিলে নিউজ বুলেটিন প্ৰথম কেতিয়া লঞ্চ হৈছিলে ইণ্ডিয়াত তো সেইখিনি বস্তু ভালকৈ মানে বহুত বেছি জেনেৰিক কুৱেশ্যনছ আৰু এইকেইটাৰ ভিতৰত কুৱেশ্যনছ আহিবই আমাৰ অল ইণ্ডিয়া ৰেডিঅ'ৰ মটোটো আহিব পাৰে তাৰপিছত আমাৰ আহিছিলে কিন্তু আমাৰ কটক আহিছিলে বহুজন হিতায়া বহুজন সুখায়া তাৰপিছত আমাৰ DD নেশ্যনেল কেনেকৈ ষ্টাৰ্ট হ'ল সেইবিলাক বস্তু আহিব পাৰে আৰু কিছুমান মানে আমাৰ টাইমত আহিছিলে লাষ্ট ইয়াৰ SBI হেৰিটো কি আছিলে মানে শ্লোগানটো কি আছিলে SBI মটোটো আহি গৈছিল তেনেকুৱা SBI সেইটো অলপ আনপ্ৰেডিক্টেবল আছিলে কাৰণ নিউজুৱেলি ভাবা নাযায় আৰু SBI কথাটো যে ফটকে সুধি দিছে আৰু সেই তেনেকুৱাকৈ আহিব পাৰে দেই নিউজ চেনেলো আহিব পাৰে কেতিয়া জি নেটৱৰ্ক কেতিয়া ষ্টাৰ্ট হ'ল সেইটো আহিব পাৰে কাৰণ জি নেটৱৰ্কৰ লগত এটা ইণ্টাৰেষ্টিং হিষ্ট্ৰী আছে যেতিয়া আমাৰ 1991ত ইকনমিক লিবাৰেলাইজেশ্যন হৈছিল আমাৰ লিবাৰেলাইজেশ্যন গ্ল'বেলাইজেশ্যন এণ্ড প্ৰাইভেটাইজেশ্যন চ' আমাৰ ইকনমি খোলা খালে তো সেই তাৰে পিছত প্ৰথম প্ৰাইভেট যদি টিভি নেটৱৰ্ক বুলি কওঁ সেইটো আছে জি নেটৱৰ্ক চ' তেনেকুৱা কুৱেশ্যনছ আহিব পাৰে আৰু কিছুমান কুৱেশ্যন আছে ধৰি লোৱা তোমাৰ ছ'চিয়েল মিডিয়াৰ বিষয়ে আহিব পাৰে যে কি ছ'চিয়েল মিডিয়া প্লেটফৰ্মছ এভেইলেবল আছে কাৰণ আজিকালি ছ'চিয়েল মিডিয়াৰ থ্ৰুতে বহুত বেছি ইনফৰ্মেশ্যন আমি ডিছপাৰ্চ কৰোঁ বা কিছুমান কাণ্ট্ৰিত এতিয়া নিজৰ ছ'চিয়েল মিডিয়া আছে চাইনাৰ নিজৰ আছে কাৰণ চাইনাটো আপোনালোকে জানে যে চাইনাত চব বস্তু ক্ল'জ ছিষ্টেম এটা চলি থাকে বস্তুটো চ' সিহঁতে বাহিৰৰ বস্তু একো সোমাব নিদিয়ে তো সেইবিলাক আমাৰ টাইমতো কুৱেশ্যনছ আহিছিলে আৰু এইবাৰো আহিব সেইবিলাক আৰু এইবাৰ ছায়েন্স এণ্ড টেকৰ ভিতৰত যদি আটাইতকৈ বেছি ইম্পৰ্টেণ্ট টপিক বা বেছি ডিছকাছ হৈ থকা টপিক সেইটো হ'ল কি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বেচিকেলি সেইটো আহিবই মেমহঁতেও মানে সেইটো ওপৰত কৈ থাকে ChatGPT হওক বা বেলেগ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ বস্তুবিলাক সেইটো আহিবই কিন্তু ChatGPTৰ ওপৰত কুৱেশ্যনছ আহিবই এইবাৰ ChatGPT আৰু বেছিক কিছুমান ইণ্টাৰনেটৰ লগত ৰিলেটেড বা টেকন'লজিৰ আহিব পাৰে যে ধৰি লোৱা আমাৰ FTP কি বস্তু তাৰপিছত ফাইল ফৰ্মেটৰ বিষয়ে সুধিব পাৰে PDFৰ এব্ৰিভিয়েশ্যনবিলাক আহিব পাৰে কিন্তু কিছুমান PDFৰ বিষয়ে PDFৰ ফুল ফৰ্ম কি এনেকুৱা আমাৰ DSLR আহিছিলে আমাৰ টাইমত DSLR ফুল ফৰ্ম এনেকুৱা আহিছিলে সেইবিলাক তো সেইবিলাক আহিব পাৰে কাৰণ যিহেতু আজিকালি কি হ'ল টেকন'লজিটো বহুত বেছি ইনভলভ হৈছে জাৰ্নেলিজিমৰ ফিল্ডত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো মানে আমাৰ টাইমত ব্লক চেইনটো বহুত আছিলে য' ব্লক চেইনৰ ওপৰত কুৱেশ্যনছ আহিছিলে তো এইটো বছৰত কি হ'ল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চব ফালে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চলি আহি আছে ইভেন আমি নিজৰ মানে মিডিয়া প্ৰফেচনেলছখিনি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইউজো কৰে আজিকালি তেতিয়া যাতে সিহঁতৰ নিজৰ ৱৰ্ক এফিচিয়েঞ্চি বঢ়াব পাৰে চ' এজ এ ষ্টুডেণ্ট বা এজ এ জাৰ্নেলিজিম ষ্টুডেণ্ট আমি অকল থিয়ৰী পঢ়িলে নহ'ব প্ৰেক্টিকেল বস্তুখিনিৰ লগতো সমানে আগবাঢ়ি যাব লাগিব
তো এইখিনি বহুত ব্ৰিফ হৈ গৈছে বস্তুখিনি, তো সকলোৱে যাতে শুনি চাই বস্তুখিনি মই আশা কৰিছোঁ আৰু এপ্লাই কৰা তোমালোকে এইখিনি যিখিনি ৰিণ্টুৱে ক'লে বা বস্তুখিনি আৰু তোমালোকৰ ঠিক আছে। তো তোমালোকৰ এতিয়া আমি এটা প্লেনিং কৰি আছোঁ, আমি এটা কোৰ্চ লঞ্চ কৰিবলৈ। হয়, ক'ব গ'লে 2022 মানৰ পৰা আমি বা 21 মানৰ পৰা আমি এটা কোৰ্চ লঞ্চ কৰিম বুলি ভাবি আছোঁ, যাতে তোমালোকক অলপমান আমি গাইড কৰিব পাৰোঁ। কোৰ্চটো আমি ইউটিউবতো দিমেই বস্তুখিনি, এইখিনি ট'টেলি ফ্ৰী থাকিব, বাট কোৰ্চটোত একদম মিনিমেল ফিজ এটা হিচাপত আমি 1-to-1 গাইডেঞ্চ টাইপৰ। আৰু ফিজটো লোৱাৰ কাৰণে হ'ল যিহেতু আমি নিজে টাইম ইনভেষ্ট কৰি আছোঁ। এক্সেক্টলি। চ' সেই যিকোনো বস্তুত যদি আমি সময় দিওঁ আৰু সেই সময়টো যদি কিবা এটা মূল্য নাপাওঁ তেতিয়াহ'লে ৱেষ্ট একদম ট'টেলি ৱেষ্ট। চ' সেই এটা মিনিমাল কষ্ট এটা ৰাখি আমি মানে যিমান পাৰোঁ আমি প্ৰপাৰ গাইডেঞ্চ দিম, পৰ্টফলিঅ' কেনেকৈ বনাব লাগে সেইখিনিও দিম, কেনেকৈ জিডি গ্ৰুপ ডিছকাশ্যন প্ৰিপেয়াৰ কৰিব কেনেকৈ লাগিব, কেনেকৈ ভাইভা দিব লাগিব, কেনেকৈ পিপিটিও তোমালোকে দেখাব লাগিব, বা যদি গ্ৰুপ ডিছকাশ্যন লাগি যায়, পাৰ্চনেল ইণ্টাৰভিউত যদি লাগি যায় সেইখিনি দেখুওৱা যাব। আৰু প্লাছ তোমালোকৰ মেইনলি যিটো থিয়ৰী পেপাৰখন হ'ব বা MCQ আৰু ডেছক্ৰিপশ্যন আমি যেনেকৈ কৈছিলোঁ সেই বস্তুখিনিও তোমালোকক আমি দেখুওৱা যাব। প্ৰেক্টিচ কুৱেশ্যন ছেট লঞ্চ কৰিম, আপোনালোকক ডাইৰেক্ট আমি পঢ়াম কুৱেশ্যনছবোৰ, ইম্পৰ্টেণ্ট টপিকছবোৰৰ বিষয়ে কণ্টেণ্ট আমি দি দিম, বুক ছাজেষ্ট কৰিম। আজি বাৰু বুক লিষ্টখন নিদিওঁ কাৰণ এতিয়া বহুত বেছি দীঘল হৈ যাব ভিডিঅ'টো। আমি যেতিয়া আমাৰ ক্লাছ ষ্টাৰ্ট কৰিম তেতিয়া আমি বুক লিষ্টৰ ছাজেষ্ট কৰি দিম। তো এইখিনি আমাৰ ফালৰ পৰা আছিলে। তো বস্তুখিনি তোমালোকে গম পাই যাব। আৰু কিবা যদি আমি লিংক আমাৰ হোৱাটছএপ গ্ৰুপ আছে আমাৰ, ডাইৰেক্ট তোমালোকে তাতো কণ্টেক্ট কৰিব পাৰা। হোৱাটছএপ গ্ৰুপৰ লিংকটো পিন কমেণ্টত থাকিব, ডেছক্ৰিপশ্যনত মানে মোৰ এটা প্ৰব্লেম হৈ আছে, সেইকাৰণে পিন কমেণ্টত থাকিব, ফাৰ্ষ্ট পিন কমেণ্টতে তোমালোকে পাই যাবাগৈ। আৰু প্লাছ তোমালোকে আৰু আপডেটছখিনি পাই থাকিবা মোৰ ইউটিউব চেনেলতে। চাব গ'লে যিখিনি আমি কৰ্চৰ বিষয়ে ক'ব লগা আছিলে সেইখিনি কৈয়ে দিলোঁ। জাষ্ট এতিয়া আপোনালোকে যদি এইটো এক্সামৰ প্ৰতি চিৰিয়াছ, তো এতিয়া মানে হাই টাইম আৰু এইখিনি টাইমত আপোনালোকে পূৰা ফ'কাছ এণ্ট্ৰেঞ্চটোত দিব লাগিব। লাইফত কি চলি আছে, কি চলা নাই, ফিউচাৰত কি হ'ব কি নহ'ব, ডাজেণ্ট মেটাৰ। এতিয়া জাষ্ট এণ্ট্ৰেঞ্চটো ক্ৰেক কৰিব লাগে, ভালকৈ পঢ়ক এইকেইদিন, যিমান পাৰে মিডিয়া থিয়ৰিজ। আৰু এনেকুৱা নহয় যে বহুত বেছি দীঘলীয়া টপিক পঢ়িব লাগে, একো দীঘলীয়া টপিক পঢ়িব লগা নাই। জাষ্ট সৰু সৰু বস্তুখিনি চালে হ'ল, ষ্টেটিকখিনি চালে হ'ল। আৰু এটা কথা, বহুতে কাৰেণ্ট এফেয়াৰ্ছত ডাউট সোধে যে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে প্ৰিপেৰেশ্যন কেনেকৈ কৰিব। চ' মোৰ পাৰ্চনেল যোনটো ষ্ট্ৰেটেজি আছিলে, যোনটো মই প্ৰিপেয়াৰ কৰিছিলোঁ কাৰেণ্ট এফেয়াৰ্ছ, মই এইটো কুৱেশ্যন সুধিম বুলি ভাবি আছোঁ, একেবাৰে কুৱেশ্যনটো সুধিয়ে দিছোঁ মই। ঠিক আছে। তো মানে কি ষ্ট্ৰেটেজি তুমি এপ্লাই কৰিছিলা যাতে তুমি অনলি ফৰ কাৰেণ্ট এফেয়াৰ্ছ? ফৰ কাৰেণ্ট এফেয়াৰ্ছো ক'বা, ফৰ দ্য এণ্ট্ৰেঞ্চ এক্সাম। আৰু মানে আমাৰ এইটো এণ্ট্ৰেঞ্চৰ কাৰণে কি ষ্ট্ৰেটেজি বা তোমাৰ কি যাদু মন্ত্ৰ কৰিছিলা আৰু তুমি গোটেই ক্ৰেক কৰিবলৈ এণ্ট্ৰেঞ্চটো? এতিয়া অলৰেডি মই ক'লোৱে যে মই এইখিনি বস্তু সেই হিচাপত পঢ়া নাছিলোঁ, আগৰ পৰা অলপ চলপকৈ চাই আহিছিলোঁ। তো প্ৰপাৰ ষ্ট্ৰেটেজি যদি মই লাষ্ট 15 ডেজৰ ষ্ট্ৰেটেজিটো যোনটো মানে এক্সামৰ কি হয়, আমাৰ এতিয়া সেই টাইম পিৰিয়ডটো 15 ডেজটো বহুত ইম্পৰ্টেণ্ট হৈ যায়। সেই টাইম পিৰিয়ডটো আমি যদি অলপমান নিজকে শান্ত কৰি পেলাই অলপমান নাচাওঁ, ইমানো একেবাৰে 5-6 ঘণ্টাকৈ কৰিব নালাগে, 2 ঘণ্টা এনাফ আৰু। তো সেই বস্তুখিনি মানে সেই ষ্ট্ৰেটেজিটো যদি চাওঁ, মই ফাৰ্ষ্টতে ভাবিছিলোঁ যে কাৰেণ্ট এফেয়াৰ্ছটো মোৰ ষ্ট্ৰেংথ আছিলে, কাৰণ মই ৰেগুলাৰ কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰা আছিলোঁ। এতিয়া কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰা মানে এনেকুৱা নহয় যে নিউজ পেপাৰত এই দীঘলীয়া আৰ্টিকেল পঢ়ি গোটেই দিনটো মানে ৱেষ্ট কৰি দিয়া। জাষ্ট ষ্ট্ৰেটেজিটো হ'ল, আমাৰ কিছুমান আজিকালি বহুতটা প্লেটফৰ্ম আছে, এনেকুৱা আছামৰ লগত ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছ যদি মই পঢ়িব মন আছিল, মই কি কৰা আছিলোঁ, G+ বা নৰ্থ ইষ্ট ক্ৰনিকল বুলি দুটা আছিলে, আৰু কেইটামান আছে এনেকুৱা মানে অনলাইন পৰ্টেল, সিহঁতৰ ইনষ্টাগ্ৰাম হেণ্ডেলত যাওঁ, তাতে সিহঁতৰ নিউজ টেম্পলেটছবোৰ থাকে, সেইবিলাক মই স্ক্ৰল কৰি থাকোঁ। যিহেতু আমাৰ এক্সাম হৈছিল জুলাইত, চ' মই টিল জানুৱাৰীৰ পৰা ধৰি ল'ব পাৰে, জানুৱাৰীৰ পৰা যিমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আছিল, আৰু এতিয়া যিহেতু আমি মাষ্টাৰ্ছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছোঁ, চ' সেইখিনি বস্তু আমি নিজে বুজিব লাগিব যে কোনটো এক্সামত আহিব পাৰে বা কোনটো নোৱাৰে। চ' যি নিউজ চাই লাভ নাই, যিখিনি ৰেলিভেণ্ট পলিচিৰ লগত ৰিলেটেড, আমাৰ গভৰ্নেন্সৰ লগত ৰিলেটেড, সেইবিলাক টপিকৰ বিষয়ে জাষ্ট টেম্পলেটটোত পঢ়িলে হ'ল। এই 2-3 লাইনত লেখা থাকে সিহঁতৰ টেম্পলেটটোত, জাষ্ট নিউজটো গম পালে হ'ল যে কি বিষয়ত, সেইটো স্ক্ৰল কৰি মই সেনেকৈ ৰিভাইজ কৰিছিলোঁ। আৰু ফৰ নেশ্যনেল নিউজ আমাৰ বেষ্ট, মোৰ ফেভৰেট প্লেটফৰ্মটো হ'ল ইণ্ডিয়ান এক্সপ্ৰেছ। তো ইণ্ডিয়ান এক্সপ্ৰেছৰ এনেকুৱা সিহঁতৰ টেম্পলেট থাকে, জাষ্ট স্ক্ৰল কৰি যাওঁ, মই এনেকৈ কাৰেণ্ট এফেয়াৰ্ছ পঢ়ি যাওঁ। আৰু কাৰেণ্ট এফেয়াৰ্ছত এটা বস্তু কি, যিমানে প্ৰিপেৰেশ্যন নকৰক কিয়, যিমানে নপঢ়ক কিয়, এনেকুৱা কুৱেশ্যনছ আহিব যোনটো আপোনালোকে এনচাৰ দিব নোৱাৰে। এইটো খোলা কথা, 1-2 এনেকুৱা কুৱেশ্যনছ আহিব, কাৰণ মই নিজে নহ'লেতো মই 100 পালোঁহেঁতেন, আউট অফ 100 মই 63 কিয় পাওঁ। চ' সেনেকুৱা কথা, যিমানে নপঢ়ক কিয় 1-2 এনচাৰটো নোৱাৰিবই।
তাৰ ওপৰঞ্চি ষ্টেটিক বস্তুখিনি চাইছিলোঁ আৰু মিডিয়া ৰিলেটেড টপিকছবোৰ মই নিজে গুগল কৰি চাইছিলোঁ যে বেচিক্স অফ জাৰ্নেলিজিম এনেকৈ জাষ্ট টাইপ কৰি দিওঁ গুগলত ডাইৰেক্ট বুলেট পইণ্টছত আহি যায় বেচিক্স অফ জাৰ্নেলিজিম কি বা পপুলাৰ জাৰ্নেলিষ্টিক থিয়ৰিজ তো সেইবিলাক বস্তু ডাইৰেক্ট আহি যায় মানে বুলেট থিয়ৰি য়েল্ল' জাৰ্নেলিজিম পপুলাৰ টাৰ্মছবোৰ আহি যায় আৰু সেই টাৰ্মছবোৰৰ ওপৰত কুৱেশ্যনছো আহি যায় আৰু ইভেন মোৰ এটা কথা মনত আছে যোনটো মই অলপ আগতে কৈছিলোঁ যে নিউজ পেপাৰৰ কাৰেণ্ট চিফ এডিটৰ বা এক্সিকিউটিভ এডিটৰবোৰ চাব লাগে মই এক্সাম দিবা আহি থকাৰ সময়ত মই দ্য হিন্দুৰ এক্সিকিউটিভ এডিটৰটোৰ বিষয়ে চাই আহিছিলোঁ যে কাৰেণ্ট কোন আছে আৰু এক্সামত সেই একেটা বস্তুৱে আহিছে সেইদিনা ইমান দিনে চোৱাই নাছিলোঁ এক্সাম দিয়াৰ দিনাখন মই চাই আহিছিলোঁ ৰাতিপুৱা সেইটোৱে এক্সামত আহিল একচুৱেলি বস্তুখিনি মানে মুখস্থ কৰা টাইপত কৰিব নালাগে আৰু মুখস্থ কৰাৰ টাইপত মানে কি ইন জেনেৰেল কাহানী হিচাপত বা মাইণ্ডত এনজয় কৰি পঢ়িব যদি বাই হাৰ্ট কৰে ন বহুত বেছি তেতিয়াহ'লে পাহৰি যাব ইমানখিনি ইনফৰমেশ্যন ষ্ট'ৰ কৰিব নোৱাৰে আমাৰ ব্ৰেইনে নোৱাৰে এটা টাইমৰ পিছত অট'মেটিক আমাৰ ডিলিট চলিয়ে থাকে আমাৰ ব্ৰেইনটো একচুৱেলি ক'ব গ'লে স্মাৰ্টফোনতকৈ বেছি স্মাৰ্ট ডিলিট আমাৰ চব বস্তু অট'মেটেড হৈ থাকে চ' সেই বস্তুটো এতিয়া চাব গ'লে সেনেকৈ প্ৰিপেয়াৰ কৰিছিলোঁ 15 ডেজত আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ আৰু অলপ আৰ্ট এণ্ড কালচাৰৰ বিষয়ে চাব লাগিব যেনে আমাৰ বিহুৰ ওপৰত কুৱেশ্যনছ আহিছিলে নৰ্থ ইষ্টৰ আদাৰ ফেষ্টিভেলছৰ ওপৰত আহিছিলে আমাৰ মিচিং ট্ৰাইবৰ ওপৰত কুৱেশ্যনছ আহিছিলে চ' সেইখিনি আৰ্ট এণ্ড কালচাৰৰ বিষয়ে অলপ চাব লাগিব সেইবিলাক কুৱেশ্যনছ মানে মাষ্ট আহিবই আৰু বিহু আৰ্ট এণ্ড কালচাৰ আৰু আমাৰ দুটা কুৱেশ্যনছ আহিছিলে এনভাইৰনমেণ্টৰ ওপৰতো মেঘালয়ৰ ৰুট ব্ৰিজটোৰ কি প্ৰজাতিৰ গাছ আছিলে সেইটো আহিছিল চ' সেই বস্তুখিনি অলপ চালে হ'ল সেইবিলাক মানে ট'টেলি আনপ্ৰেডিক্টেবল মোৰ চাগে সেইটো কুৱেশ্যনৰ ভুল হৈছিল চাগে ষ্টিল মানে মই কৈ দিছোঁ কাৰণ মোৰ মনত আছে কাৰণে বানিয়ান ট্ৰী নহয় এইটো বেলেগ কিবা ফিগ ট্ৰী আছিলে মই বানিয়ান ট্ৰী দি থৈ আছিলোঁ তো চাই লওক ৰেংক 1 আৰু ৰেংক 2 দুয়োটা সেইটো কুৱেশ্যন ভুল কৰি আহিছে মানে সেই বস্তুকেইটা মাইণ্ডত নাহে কেতিয়া চ' আনপ্ৰেডিক্টেবল কুৱেশ্যনছ আহিব ভয় খাব লগা নাই আৰু যিমান পাৰে এটেম্প্ট মানে অযথা এটেম্প্ট নকৰিব যিমান পাৰে চিয়'ৰখিনি আগতে কৰি লওক যদি চিয়'ৰ নাই তেতিয়াহ'লে মানে একদম ক্যালকুলেটেড ৰিস্ক আৰু মাইনাস কিমান আছিল নিগেটিভত চাৰিটা ভুল হ'লে 1 মাৰ্কছ কে যায় মানে 0.25 আৰু 0.25 ঠিক আছে সো সেইখিনি আছিলে ৰেণ্টৰ ফালৰ পৰা আৰু আমাৰ যদি তোমালোকে কোৰ্চটো লোৱা কোৰ্চটোৰ বিষয়ে আমি আৰু তোমালোকক জনাম আমাৰ হোৱাটছএপ গ্ৰুপতো তোমালোকে জইন কৰি আমাক সুধিব পাৰিবা বা আমাৰ টেলিগ্ৰাম গ্ৰুপ এটা স্পেচিয়েল আছেই চব পিন কমেণ্টত থাকিব দেই বস্তুখিনি তো পিন কমেণ্টত তোমালোকৰ গোটেইখিনি থাকিব তো পিন কমেণ্টৰ পৰা তোমালোকে বস্তুখিনি চাব পাৰা আৰু ডেছক্ৰিপশ্যনত কিন্তু দিয়া নাই মই অলপ প্ৰব্লেম এটা হৈ আছে বাবে আৰু তোমালোকৰ আমাৰ কোৰ্চটো গোটেই ৰিণ্টুৱে যিখিনি কথা ক'লে গোটেই বস্তুখিনি তোমালোকে পাবা গোটেই বস্তুখিনি তোমালোকে তাত আমি দেখুৱাম আমি গোটেইখিনি শিকাম তোমালোকক তো ঠিক আছে আৰু বাকী নতুন বহুতখিনি ভিডিঅ' এই চেনেলতে আহিব আৰু আমি ৰিণ্টুৰ লগত আৰু বহিম আৰু ডিপাৰ্টমেণ্টৰ অলপমান আমি স্পেচিফিক একদম স্পেচিয়েল ট'ৰ কিছুমান আমি কৰাম এইটো চেনেলতে আৰু বাকী আমাৰ লগৰ বাকীখিনিৰ পৰা তেনেকুৱা অনুভৱটো সুধিম যে ডিপাৰ্টমেণ্টৰ কেনেকুৱা ফিল আহে নিজৰ বস্তুখিনি হাইলাইট কৰিম আৰু যে আমি কোনখিনি বস্তু আমি এবছৰ হ'ল ক'ব গ'লে প্ৰায় তো আমি কি বস্তু পালোঁ বা ক'ত আমি এক্সপ'জাৰ পালোঁ সেইখিনি বস্তু আপোনালোকক আমি ভালকৈ বুজাই দিম তো ফাইনেলি ৰিণ্টু এণ্ড মেছেজটা কিবা এটা দিবা ষ্টুডেণ্ট এণ্ড মেছেজ যিখিনি কেণ্ডিডেটছে প্ৰিপেয়াৰ কৰি আছে জাষ্ট ফ'কাছ একদম হাই টাইম অলৰেডি ক'লোঁ এতিয়া জাষ্ট পঢ়িব লাগে বেলেগৰ কাম নাই লাইফত প্ৰব্লেমছ থাকিবই চবৰে থাকিব মোৰো আছে চবৰে আছে চ' এতিয়া জাষ্ট এক্সামটো এণ্ট্ৰেঞ্চটো ক্ৰেক কৰিব লাগে আৰু অকল হাৰ্ড ৱৰ্ক নহয় স্মাৰ্ট ৱৰ্ক কৰিব লাগিব ডেফিনেটলি তেতিয়াহে এণ্ট্ৰেঞ্চটো ক্ৰেক হ'ব নহ'লে নহ'ব আৰু ফাৰ্ষ্ট অফ অল পৰ্টফলিঅ' ৰেডি কৰক যাৰ যিমান য'ত যি এচিভমেণ্টছ আছে কিবা ৱৰ্কশ্বপ কৰিছে এখন বঢ়িয়াকৈ ডিজাইন কৰি লওক পৰ্টফলিঅ' কেনেকৈ বনাই বা ডেমো পৰ্টফলিঅ' মানে আমি এটা স্পেচিয়েল ভিডিঅ' বনাম টিপছ দিম প্লাছ কেনেকৈ বনাব লাগে আমি শিকাই দিম চ' পৰ্টফলিঅ'টো বনাওক আৰু অভাৰঅল নিজৰ পাৰ্চনেলিটিৰ ওপৰত কাম কৰক যিহেতু আমি কমিউনিকেশ্যন ডিপাৰ্টমেণ্টত আহি আছোঁ তো আমাৰ কমিউনিকেশ্যন স্কিলটো ইম্প্ৰুভ হ'বই লাগিব কাৰণ আমাৰ মেমহঁতে এই বস্তুটো বহুত ন'টিচ কৰে যে কমিউনিকেশ্যন স্কিল আছে নে নাই কাৰণ তাৰে ওপৰতে মাৰ্কিংছ হ'ব লাষ্ট ইয়েৰো সেই একেটাই বস্তু হৈছিলে আমাৰ ইণ্ডিভিজুৱেল ইণ্টাৰভিউ লোৱা হৈছিলে চ' কমিউনিকেশ্যন স্কিলটোহে চাই নলেজতকৈ বেছি কমিউনিকেশ্যন স্কিলছ চাব কাৰণ নলেজ কম বেছি থাকিব পাৰে কিন্তু পাৰ্চনেলিটিত যদি কিবা ফ্ল' থাকে সেইটো বস্তু ইজিলি মানে কি কোৱা ইম্প্ৰুভ কৰাটো টান চ' অলৰেডি কমিউনিকেশ্যন স্কিলছখিনিত বেছিকৈ কাম কৰক মানুহৰ লগত কথা পাতক কাৰণ অকল কিতাপ পঢ়িলে নহ'ব মানুহ পঢ়া শিকক চিধা কথা ক'ব গ'লে মানুহো পঢ়িব জানিব লাগে মানুহ এজনে অকল কিতাপ পঢ়িলে অকল বুকৰ নলেজখিনি পাব যেতিয়া আপুনি অবজাৰ্ভ কৰিব ছ'চাইটিত আশে পাশে কি হৈ আছে তেতিয়া এটা অপিনিয়ন আহিব নিজৰ এটা অপিনিয়ন আহিলেহে যিকোনো টপিকৰ ওপৰত ক'ব পাৰিব যদি বুজি নাপায় অপিনিয়নো নাহে চ' প্ৰথমতে ছ'চাইটি নিজৰ ছাৰাউণ্ডিংছখিনি অবজাৰ্ভ কৰক মানুহৰ লগত কথা পাতক
তো সেইখিনি কৰিলে অট'মেটিকলি আমাৰ কমিউনিকেশ্যন স্কিলছ ইম্প্ৰুভ হৈ যাব, পাৰ্চনেলিটি ইম্প্ৰুভ হ'ব, আৰু পাৰ্চনেলিটি ইম্প্ৰুভ হ'লে অভিয়াছলি ভাইভাইত বেছি ভাল পাৰফৰ্ম কৰিব পাৰিব সেইখিনিয়ে। তো সেয়াই আমাৰ বেষ্ট ফালৰ অফ পৰা লাক এইখিনি ফ্ৰম আৱাৰ আছিলে। চাইড। বহুত বহুত বেষ্ট উইচেছ থাকিলে। তো আৰু বাকী যদি তোমালোকৰ ক্লাছৰ কথা বিশেষকৈ লাগে ফোন নাম্বাৰ আমাৰ আছে, ৰিণ্টু আছে, তেনেকুৱাকৈ ডেছক্ৰিপশ্যনত থাকিব ফোন নাম্বাৰকেইটা, আৰু টেলিগ্ৰাম গ্ৰুপটো তোমালোকে জইন হৈ ল'বা। বাকী এইখিনি আমাৰ ফালৰ পৰা আছিলে। সকলোকে বহুত বহুত ধন্যবাদ। ভালকৈ সকলোৱে পঢ়ি থাকা আৰু থেংক ইউ।